পাঁচ বছৰ বয়সৰ পৰাই চিত্ৰ অংকন কৰি বৰ্তমান সময়ত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকি উঠিছে নগাঁৱৰ এগৰাকী যুৱক। যুৱকজনৰ নাম হৈছে সুজিত দাস। সাঁচিপাতত পুথিচিত্ৰসমূহ অংকন কৰি ৰাষ্ট্ৰীয় লগতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত তেওঁ উপস্থাপন কৰি বহুলোকৰ সমাদৰ লাভ কৰিছে। বিখ্যাত চিত্ৰশিল্পী প্ৰয়াত প্ৰণৱ বৰুৱাদেৱৰ পৰা কাগজত প্ৰথম কালীয় দমন ছবি অঁকা শিক্ষা গ্ৰহণ কৰিছিল পানীৰে। তাৰ পিছতেই দেৱকান্ত বৰুৱাদেৱৰ তত্ত্বাৱধানত সাঁচিপাতৰ প্ৰস্তুতকৰণ আৰু ছবি অঁকা ৰঙৰ প্ৰণালী শিকি আগবাঢ়িছিল। শেহতীয়াকৈ হেঙুল, হাইতাল, ঢলমাটি আদিৰে বেলৰ আঠাৰ সৈতে সাঁচিপাতত ছবি অঁকা প্ৰক্ৰিয়াটো আৰম্ভ কৰিছিল। ছবি অঁকাৰ প্ৰশিক্ষণ পাঁচ বছৰ বয়সৰ পৰা আৰম্ভ কৰিছিলোঁ। মোৰ মায়ে অসমৰ বিখ্যাত চিত্ৰশিল্পী প্ৰণৱ বৰুৱাৰ ৰূপৰং চিত্ৰাংকন বিদ্যালয় বুলি যিখন স্কুল আছে তাতে নামভৰ্তি কৰি দিছিলে। তেতিয়াই মই ছবি অঁকাৰ প্ৰশিক্ষণ এটা আৰম্ভ হ'ল। আৰু যিহেতু মোৰ দেউতাই আগতে বিভিন্ন দৈত্যদানৱ পৰি গল্প বা বিভিন্ন গল্পবোৰ কয়, সেইবোৰৰ পৰাই মোৰ হয়তোবা কল্পনা জগততলৈ এটা উৰা মাৰিছিলে, মোৰ চিত্ৰকলাৰ প্ৰতি এটা মনত হেঁপাহ জন্মিছিলে। ভাৰতবৰ্ষৰ লগতে আন্তঃৰাষ্ট্ৰীয় 40খন দেশত তেওঁ পুথিচিত্ৰ প্ৰদৰ্শন কৰি বহু সন্মান লাভ কৰিছে। বিদেশতো কেইখনমান ৱৰ্কশ্বপ হৈছে, কিছু মানে ছবি সংৰক্ষণো হৈছে। বিদেশত ছবিবোৰ আমাৰ পুথিচিত্ৰক আদৰি লৈছে, ভাল পাইছে, বহুতে কিনিছেও। ইতিমধ্যে বেলজিয়ামত মোৰ কেইবাখনো ছবি বিক্ৰী হৈছে ইতিমধ্যে। শেহতীয়াকৈ পুথিচিত্ৰই জি1 টেগ পাবলৈ সক্ষম হৈছে। সুজিত দাসে 2014 আৰু 15 বৰ্ষত পুথিচিত্ৰসমূহ অংকন কৰি ভাৰতবৰ্ষৰ CCRTৰ পৰা ফেলোশ্বিপ লাভ কৰিছিল। পূৰ্বতে তেওঁ বহু আলোচনীৰ লগতে বাতৰি চিত্ৰকলা আগবঢ়াইছিল। উল্লেখ্য যে 1999 চনত তেওঁ নিজৰ বাসগৃহতে এখন আৰ্ট ভিলেজ নামৰ চিত্ৰাংকন বিদ্যালয় গঢ়ি তোলে আৰু লগতে এক সংগ্ৰহালয় প্ৰস্তুত কৰি বিভিন্ন দেশৰ ন পুৰণি বস্তু লগতে 90 দশকত সৃষ্টি হোৱা সম্পদসমূহো সংৰক্ষণ কৰি আহিছে। শেহতীয়াকৈ সুজিত দাসৰ অধীনত চিত্ৰশিক্ষা লাভ কৰি বহু যুৱক যুৱতীয়ে কৰ্মসংস্থাপন পাবলৈ সক্ষম হৈছে। অন্যহাতে নৱপ্ৰজন্মলৈও তেওঁৰ আহ্বান, যাতে সম্পদ সংস্কৃতিৰ শিপাডাল ধৰি আগবাঢ়ি যায় আজিৰ প্ৰজন্ম। বাকীতো চবেই ভালেই কাম কৰি আছে, নতুন প্ৰজন্মৰ মই মাজত দেখিছোঁ বহুতে বেয়াটো দেখে। এতিয়া আমি বেয়াটো দেখাৰ কথা প্ৰশ্ন নাই, আমি ভালটো দেখিব লাগে যে নতুন প্ৰজন্মই বহুত আপডেট হৈছে, বহুত শিক্ষাৰ ফালেও বহুত আগবাঢ়ি গৈছে। গতিকে ভালকৈ নিজৰ জীৱনত কৰি থাকক, দুৱাৰখিনি মুকলি হৈ গৈ থাকিব, নতুন নতুন দুৱাৰ ওলাব, গতিকে কাম কৰি যাব লাগে, সেইখিনি কি ক'ব বিচাৰোঁ। নগাঁৱৰ পৰা চিংকু শইকীয়াৰ ৰিপৰ্ট, লোকেল 18।